জীৱনৰ কঠিন ৰাস্তাবোৰ নিচিনাৰ দিনতেই, জীৱনৰ খলা বোমাবোৰ নজনা দিনতেই, যৌৱনৰ প্ৰথম বৰষুণ জাকত তেতেই মই জুৰুলা হৈছিলোঁ। বিশ্বাস কৰা, মোৰ ভালপোৱা এক পক্ষ আছিল যদিও সেয়া আছিল এক স্বৰ্গীয় অনুভৱ। তোমাক লুকাই চুৰকৈ চোৱা, আনৰ মুখেৰে তোমাৰ মোৰ কথা শুনি কিবা এটা ভাল লগা। আহ, কি যে উন্মাদনা, কি যে ভালপোৱা, কি যে ই ভালপোৱা। সময়ৰ লগে লগে মোৰ ভালপোৱাক প্ৰেমৰ ৰূপ দিয়া আপ্ৰাণ চেষ্টা, প্ৰতিবাৰেই ব্যৰ্থ যদিও বাৰে বাৰে তোমাৰ হৈ থকা, ভাঙি যোৱা সপোনবোৰক পুনৰ জোৱা লগোৱা। কি যে ই ভালপোৱা, কি যে ই ভালপোৱা। তোমাৰ অৱহেলাৰে অপমানিত হৈ, অভিমানী অকৰাটো হৈ আঁতৰি অহা, সৰু এটি চেলু পালেই আকৌ উভতি যোৱা, বাৰে বাৰে তোমাৰ হৈ থকা। কি যে ই ভালপোৱা, কি যে ই ভালপোৱা। লাহে লাহে এইবোৰৰ মাজতেই কেতিয়ানো ইমান ডাঙৰটো হৈ পৰিলোঁ, গমেই নাপালোচোন। গম নোপোৱাকৈ ঘৰখনৰ দায়িত্ববোৰ কান্ধ পাতি ল'লোঁ। মোৰ ভাল লগা, ভালপোৱা সকলোবোৰ সপোন একাকাৰীয়া কৰি ৰাখি সপোন মানুহবোৰ সুখৰ বাবে কাম কৰা। কি যে ই ভালপোৱা, কি যে ই ভালপোৱা। এতিয়াও অভাৱবোৰৰ বাবেই যুঁজি আছোঁ, এতিয়াও অভাৱবোৰৰ সৈতেই যুঁজি আছোঁ। তোমালৈ মনত পৰে কেতিয়াবা, যেতিয়া পৰে দুচকু পানীৰে ভৰে, উভতি যাওঁ সোণ হেৰিয়া সেই দিনবোৰলৈ, শৈশৱৰ সোণোৱালী আবেলিবোৰলৈ, বহাগৰ সেই দুপৰীয়াবোৰলৈ, স্কুলখনলৈ অথবা মোৰ গাঁওখনলৈ। সঁচাই, কি যে ই ভালপোৱা, কি যে ই ভালপোৱা।